ভিউৱাৰ্ছ, আজি মই আপোনালোকক এটা বস্তু দেখাম বুলি ভাবিছোঁ। বিহুৰ মানে এইটো পৰম্পৰাগত আমাৰ চলি আহিছে, আমি বিহুৰ দিনাখন এয়া খাওঁ, মানে আমলৈ টোপ। এই আমলৈ টোপখিনি মই আনিলোঁ, আমাক ওচৰৰ মানুহ এজনে দিলে, আৰু এইখিনি আনি পেলাই মই এতিয়া বাছি ল'লোঁ। তাৰপিছত মই এতিয়া ভালকৈ ধুই মই এইখিনি বনাম, আপোনালোকক দেখুৱাই আছোঁ। হেল্ল' ভিউৱাৰ্ছক, আজি মই বিহু বুলি এয়া কণী যুঁজাইছোঁ। আপোনালোকে যুঁজাইনে বাৰু কণী? অঁ, মই হাৰিলোঁ চক, মোৰতো মই হাৰি গ'লোঁ আৰু। এতিয়া মই কেৰাহীখন পাতি ল'লোঁ। পাতি পেলাই মই এতিয়া ইয়াত প্ৰথম পিঁয়াজখিনি দিছোঁ। তাৰ লগতে মই ইয়াত জলকীয়া কাটি থৈছোঁ দুটা, জলকীয়া দুটা দি দিছোঁ। পিঁয়াজ আৰু জলকীয়াহে দিওঁ, কাৰণ এইবোৰ আমাৰ গোটেই আমাৰ গাঁৱলীয়া এইটো থলুৱা খাদ্য হয়। ইয়াত আচলতে বেছি মা মচলা দিলে ভাল নালাগে, এইটো চিম্পুল চিম্পুলকৈ বনালেই খাই ভাল লাগে। এই মোৰ পিঁয়াজখিনি আধা ভজা হৈছে, মই এতিয়া হালধি গুড়া দি দিছোঁ। এতিয়া মই আমলৈ টোপখিনি দি দিম, কাৰণ পিঁয়াজটো বেছি ভাত খাব নালাগে। এই আমলৈ টোপখিনিও সমানেই ভাত খাব লাগিব পিঁয়াজখিনিৰ লগত, ৰঙা হ'ব লাগিব। সেইকাৰণে মই আধা ভাত খাওঁতেই পিঁয়াজখিনি দি দিছোঁ। মই নিমখ দি দিছোঁ স্বাদ অনুযায়ী। এতিয়া এইখিনি মই ৰঙা হোৱালৈকে ভাজি থাকিম। মই ভাজি আছোঁ চব, আৰু 10 মিনিটমানৰ পিছত এয়া হ'বই। কিন্তু এটা পৰম্পৰা আছে বোলে, এয়া মানে ধৰক আমাৰ এই বহাগ বিহুত পানী দিয়া ভাতৰ লগতো খায় আমলৈটো, কিন্তু আমি আকৌ পানী দিয়া ভাতৰ লগত নাখাওঁ। আমি এনেই শুদা ভাজি পেলাই ভাতৰ লগতে খাওঁ। এতিয়া মোৰ আমলৈ টোপখিনি ভজা হৈ গ'ল, আপোনালোকেও বনাই খাবচোন, আৰু কেনেকুৱা পালে মোলৈ কমেণ্ট কৰিব, আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। শেষত সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ।